সোনাপুৰত জনজাতি সমন্বয়ৰক্ষী সমিতিৰ প্ৰতিবাদ। ট্ৰাইবেল বেল্টৰ পৰা কল কাৰখানা উচ্ছেদৰ দাবী। জনজাতীয় লোকক মাটিৰ পট্টা প্ৰদানৰ দাবী। ট্ৰাইবেল বেল্টৰ পৰা কল কাৰখানা উচ্ছেদ কৰা, ভূমিপুত্ৰ জনজাতীয় লোকক মাটিৰ পট্টা প্ৰদান কৰা, জনজাতীয় লোকসকলক উচ্ছেদ বন্ধ কৰা আদি দাবীৰে মঙলবাৰে গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী সোণাপুৰত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে জনজাতি সমন্বয়ৰক্ষী সমিতিয়ে। জনজাতি সমন্বয়ৰক্ষীৰ সমিতিৰ আহ্বানত ওলাই অহা কেইবা শতাধিক পুৰুষ মহিলাই এইদৰে প্ৰতিবাদ সাব্যস্ত কৰে কেইবা ঘণ্টা ধৰি। প্ৰতিবাদকাৰীসকলে প্ৰথমে ডিমৰীয়া জিলাত ট্ৰাইবেল সংঘৰ কাৰ্যালয়ত সমবেত হৈ সোণাপুৰ ৰাজচক্ৰ কাৰ্যালয়লৈ সুদীৰ্ঘ পথ সমদল কৰি আগুৱাই যায়। হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ কৰে প্ৰতিবাদকাৰীয়ে। প্ৰতিবাদকাৰীয়ে চক্ৰ বিষয়াৰ জৰিয়তে ঊৰ্ধ্বতন কৰ্তৃপক্ষলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। ইপিনে জনজাতি সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ কৰ্মকৰ্তাসকলে উল্লেখ কৰে যে প্ৰদ্যুৎ কুমাৰ বৰাই গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা জনস্বাৰ্থ জড়িত আবেদন সন্দৰ্ভত আদালতে দিয়া ৰায়দানক অসম চৰকাৰে মান্যতা প্ৰদান কৰিব লাগে। আনহাতে ট্ৰাইবেল বেল্ট আৰু ব্লকসমূহত সংঘটিত হোৱা অবৈধ বেদখল, অবৈধ কল কাৰখানা উচ্ছেদ কৰিব লাগে বুলিও সজোৰে দাবী উত্থাপন কৰে। অবৈধভাৱে যিবিলাক উদ্যোগ ইণ্ডাষ্ট্ৰী স্থাপন হৈছে, উদ্যোগ ইণ্ডাষ্ট্ৰী স্থাপন উচ্ছেদ কৰিব লাগে আৰু গুৱাহাটী হাইকোৰ্টে অৰ্ডাৰ দিছে ইয়াক ভেকচন কৰিব লাগে, কিন্তু আজিলৈকে গভৰ্ণমেণ্টে কোনো ধৰণৰ ইনিচিয়েটিভ লোৱা নাই। তো আমি আজি প্ৰতিবাদ কাৰ্যসূচীৰ জৰিয়তে এই যে ইলিগেল যিখিনি এনক্ৰচমেণ্ট হৈছে উদ্যোগ ইণ্ডাষ্ট্ৰী বা ইলিগেল যিখিনি এনক্ৰজাৰ আছে সেইসকলক উচ্ছেদ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। আজকাৰ আইনৰ পৰা ট্ৰাইবেল বেল ব্লক এক্সক্লুড কৰা, আজি দীঘলীয়া সময় ধৰি ট্ৰাইবেল সংঘকে ধৰি অসমৰ জনজাতি সংগঠনৰ সমন্বয়ৰক্ষী সমিতিয়ে দাবী জনাই অহা স্বত্তেও চৰকাৰে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই, এইটো অতি দুৰ্ভাগ্যজনক। ট্ৰাইবেলক এভেকশ্যন কৰা টোটেলি ষ্টপ কৰিব লাগিব আৰু জনজাতিসকলৰ সকলো সমস্যাই সমাধান কৰিব লাগিব। আৰু বিশেষকৈ ভূমি ট্ৰাইবেল মানুহ য'তেই নাথাকক ততেই ভূমি জৰীপ কৰি সেই সমপৰিমাণৰ মাটিৰ পট্টা প্ৰদান কৰিবলৈ আমি অসম চৰকাৰক দাবী জনাইছোঁ। সোণাপুৰৰ পৰা পংকজ ডেকা, ৰিপৰ্ট দ্য নিউজ প্লাছ।